অঁ হয় নিশ্চয়কৈ এই মুহূৰ্তত যিহেতু মই এগৰাকী বিশেষ ব্যক্তি মোৰ কাষত দেখিছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকে আৰু সেই ব্যক্তিগৰাকী আন কোনো নহয় এইগৰাকী ব্যক্তি হৈছে হৰে কৃষ্ণ ভূঞা কিন্তু আমি হৰে কৃষ্ণ ভূঞাতকৈ যদি আমি চিনাকিটো বেলেগ ধৰণে দিওঁ যিহেতু ইতিমধ্যে সামাজিক মাধ্যমত চৰ্চিত হৈ থকা এখন মুখ হৈছে হৰে কৃষ্ণ ভূঞাৰ কিন্তু সেই হৰে কৃষ্ণ ভূঞাৰ মুখখন সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিছে মোদীৰ হোমচুকল হিচাপে কাৰণ দেশৰ প্ৰধানমন্ত্ৰী বা বিশ্বৰ আটাইতকৈ জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হমচুকল এইগৰাকী হৰে কৃষ্ণ ভূঞা এই মুহূৰ্তত যদি মই মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাম এইগৰাকী হৰে কৃষ্ণ ভূঞাৰ মুখৰ যদি অৱয়ৱ চাই সাজ সজ্জা চাই তেওঁৰ থকা ধৰণকৰণ যদি আপুনি চাই ঘড়ীটো পৰ্যন্ত আমি যদি কওঁ এইগৰাকী হৰে কৃষ্ণ ভূঞা সম্পূৰ্ণৰূপে আচলতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আন এটা ৰূপ কাৰণ তেওঁৰ থকাৰ সাজ সজ্জা ধৰণ কৰণ মুখৰ অবয়ৱ তেওঁৰ চুলিৰ যি আচলতে আহ ধৰণ সকলোবোৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে খুবেই মিল যাৰ বাবে এইগৰাকী হৰে কৃষ্ণ ভূঞা এই মুহূৰ্তত মোদীৰ হোমচুকল হিচাপে বিভিন্নজনৰ মাজত চিনাকি বা বিভিন্নজনৰ বাবে চিনাকি এখন মুখ আৰু প্ৰতিগৰাকী লোকে বিভিন্ন সময়ত বিভিন্ন ঠাইত বা ওচৰ চুবুৰীয়া যিসকল লোক আছে তেওঁলোকে মুদি বুলি সম্বোধন কৰে এইগৰাকী হৰে কৃষ্ণ ভূঞাক আৰু এই মুহূৰ্তত নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ কেমেৰাৰ সন্মুখত আছে হৰে কৃষ্ণ ভূঞা প্ৰথমে নিউজ এইট্টিন অসম নৰ্থ ইষ্টলৈ আপোনাক স্বাগতম জনাইছোঁ ইতিমধ্যে সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিছে আপোনাৰ মুখখন আপোনাৰ ধৰণকৰণ থকাৰ ষ্টাইল আপোনাৰ মুখৰ অৱয়ৱৰ পৰা সম্পূৰ্ণ যদি আমি চাওঁ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে খুবেই বিল আছে যাৰ বাবে আপোনাক বহুজনে কব বিচাৰে মোদীৰ জানিব ইতাতো চবেই মোক মোদী মোদীয়ে বুলি কয় য'ত যাও য'তে যাও এই মোদী আগ্য়া মোদী আগ্য়া মদী আগ্ঞা সেনেকেই কয় মানুহবিলাকে ইতা চবেই মোদী বুলিয়ে কয় কিন্তু এতিয়া নাজানো ভগৱানে কি এইটো ৰূপ দিলে মইতো মই নিশ্চয়কৈ আৰু মই ক'ব বিচাৰিম যে ঊনৈছশ নিৰান্নব্বৈ চন বা দুহেজাৰ চনৰ পৰা এইগৰাকী হৰে কৃষ্ণ ভূঞা বিজেপিৰ এগৰাকী সক্ৰিয় কৰ্মী বা বিজেপি দলৰ হৈ তেওঁ অন্তে কণ্ঠে কাম কৰি আহিছে বিজেপি দলৰ প্ৰতিটো সময়ত প্ৰতিটো আহ মুহূৰ্তত বিজেপি দলৰ হৈ কাম কৰি আহিছে নিষ্ঠা সততাৰে কাম কৰি আহিছে এগৰাকী হৰে কৃষ্ণ ভূঞাই কোনো আশা নাই কোনো লালচা নাই কিন্তু অন্তৰৰ পৰা সকলো উজাৰি দি আহিছে বিজেপি দলটোক আৰু অৱশেষত যেতিয়া দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত যেতিয়া নৰেন্দ্ৰ মোদী অধিষ্ঠিত হ'ল প্ৰধানমন্ত্ৰীৰ আসন যেতিয়া শুৱনি কৰিলে দেশৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেতিয়াই চৰ্চালৈ আহিল এইগৰাকী হৰে কৃষ্ণ ভূঞা বিভিন্ন ঠাইত যেতিয়া যায় বিভিন্ন ঠাইলৈ যেতিয়া যায় তেতিয়া বহুজনে হঠাৎ যেতিয়া এইগৰাকী ব্যক্তিক দেখা পায় তেতিয়া বহুজনে মোদী আহিছে বুলি আচৰিত হয় কোনে মোদী আহিছে বুলি তেখেতক আঙুলিয়াই দেখুৱাই আৰু ঠিক তেনে বহু পৰিৱেশৰ মুখামুখি হৈছে হৰে কৃষ্ণ ভূঞা আপুনি ইতিমধ্যে আমাক কৈছে অফ কেমেৰাত যিহেতু আপুনি কৈছিল যে এটা ঠাইত যাওঁতে আপুনি পাটনা সেইফালে আপুনি যাওঁতে এবাৰ আচৰিত ধৰণৰ এটা পৰিৱেশৰ মুখামুখি হৈছিল সেই সময়ত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মোদীৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ আসনত অধিষ্ঠিত হোৱা বা প্ৰধানমন্ত্ৰী হিচাপে শপতগ্ৰহণ কৰা সাত মাহ বা ছয়মাহৰ পিছত আপুনি এটা আচৰিত পৰিৱেশৰ মুখামুখি হৈছিল কি হৈছিল সেই সময়ছোৱাত সেই সময়ত নৰ্থ ইষ্টত আমি যাই আছিলোঁ অযোধ্যাক লৈ গৈ যাই থকাত পাটনাততো মোক দেখা পালে প্ৰায় মানুহবিলাকে হুলস্থুল কৰি ৰুলি যি আছে ৰুলি তেতিয়া ৰেল মন্ত্ৰী আছিলে ৰুলি চালাদুৰি ক'লে ৰুলিক ফোন কৰিছে যে যি যৌ মদিয়া ট্ৰেইনছে চব আহি গ'ল ৰলিও আহি গ'ল হেনচেক চেনচেক হ'ল হয় মেডাম পুৰা ডাব্বা একদম আঁতৰাই দিলে য'ত যিমান তালি তপলা আছিল আঁতৰ কৰি মাত্ৰ সাতজন আমাৰ এই হিন্দী স্কুলৰ মাষ্টাৰ চাম বাহাদুৰ তাৰপিছত এনেকৈ বহুতকেইটা বিহাৰী সম্প্ৰদায়ৰ লোক আছিলে তেওঁলোকৰ লগত খালী কৰাই দি একদম ফ্ৰী কৰি মোগল চৰাইক লৈ লৈ গ'ল মোগল চৰাই তাৰ সন্মান কৰিলে মোক বহুত সন্মান কৰিছে সন্মান কৰি মোদীয়ে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল তাৰপিছত আপুনি সেই পৰিৱেশৰ মুখামুখি হৈছিল এতিয়া কথাটো হল আপোনাক যেতিয়া বিভিন্ন ঠাইত যেতিয়া আপুনি যায় এই সাজ সজ্জাত যেতিয়া আপুনি যায় তেতিয়া বিভিন্নজনে হঠাৎ আচৰিত হৈ নৰেন্দ্ৰ মোদী বা দেশৰ প্ৰধানমন্ত্ৰীগৰাকী গৰাকী আহিছে বুলি সেই সময়ছোৱাত বা যেতিয়া আপোনাক ওচৰ চুবুৰীয়াই হওক বা বিভিন্নজনে যেতিয়া আপোনাক মোদী হিচাপে সম্বোধন কৰে আপোনাৰ হৰে কৃষ্ণ ভূঞাৰ নাম ক'ৰবাতে থাকে কিন্তু মোদী হিচাপে যেতিয়া আপোনাক সম্বোধন কৰে তেতিয়া আপোনাৰ অনুভৱ কেনেকুৱা হয় কেনেকুৱা লাগে আপোনাৰ অনুভৱ মানে ইমান ডাঙৰ বিশ্ব নেতা এজনৰ যদি নাম এটা কৈ যদি মাতে মোৰ অন্তৰখন একদম একদম পুৰ উজৰি যায় খুব ভাল লাগে অন্তৰ একদম অন্তৰংগ হৈ যায় মই আৰু মই অলপ ধাৰ্মিক স্থলৰো মানুহ সেইটোৰ কাৰণে মোদীয়ে বহুত ধাৰ্মিষ্ট মানুহ খুব আনন্দিত হৈ যোৱা নিশ্চয়কৈ যিহেতু নিউজ এইটিন অসম নৰ্থ দৰ্শকসকলক ইতিমধ্যে কৈছোঁ নৰেন্দ্ৰ মোদীৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হোম চকুল এগৰাকী হৰে কৃষ্ণ ভূঞা আৰু অন্তৰৰ পৰা অন্তৰৰ পৰা দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক ভাল পোৱা অসমৰ এজন ব্যক্তি হৰে কৃষ্ণ ভূঞা বিজেপি দলটোক ভাল পায় তাৰ সমান্তৰালকৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অন্তৰৰ পৰা ভাল পাই সন্মান কৰে শ্ৰদ্ধা কৰে এগৰাকী হৰে কৃষ্ণ ভূঞাই যাৰ বাবে এই মুহূৰ্তত তেখেতৰ চেহেৰা তেখেতৰ ধৰণ কৰণ সাজ সজ্জাৰ বাবে মোদীৰ হোমকল বুলি ক'ব বিচাৰে বা মোদীৰ হোমকল বা অসম দেশৰ মোদী হিচাপে বহুলোকে ক'ব বিচাৰে সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিছে এইগৰাকী হৰে কৃষ্ণ ভূঞা এতিয়া কথাটো হ'ল আপুনি যিহেতু বহু বছৰ ধৰি দীৰ্ঘ এটা সময় ধৰি বিজেপিৰ এগৰাকী কৰ্ম কৰ্মী হিচাপে আপুনি আছে আৰু এই মুহূৰ্তত যেতিয়া আমি আপোনাৰ ঘৰলৈ আহিছিলো এটা অতি দুৰ্গম পথ এটা দীঘলীয়া চাৰিওফালে জংঘল গছ গছনি তাৰ মাজেদি আমি আহিছিলো এটা অতি দুৰ্গম পথদি আমি আহি আপোনাৰ ঘৰত উপস্থিত হৈছিলো এতিয়া মই আপোনাৰ পৰা জানিব বিচাৰিম কিমান বছৰ হ'ল ইয়াত থকা আপুনি কিমান বছৰ হ'ল যিহেতু হস্তিনাপুৰ বুলি কয় এই ঠাইডোখৰক কিমান বছৰ হ'ল যিহেতু বহু লোক আছে ওচৰ চুবুৰীয়া বহু আছে কিমান বছৰৰ পৰা আপুনি ইয়াত বসবাস কৰি আছে মই ইয়াতে প্ৰায় পঞ্চল্লিছ বছৰে হ'ল থকা কিন্তু ৰাস্তাটো বেয়া ৰাস্তাটো অলপ ভাল হ'লে খুব আনন্দিত হ'ল হয় ৰাস্তা একদম বেয়া ৰাস্তা একদমতো আহিব অৱস্থাই নাই ৰাস্তাটো ভাল হ'লে ভাল পালোঁ তাৰ ল'ৰা ছোৱালী স্কুলত যোৱা বেমাৰী এটা নিয়াৰ কাৰণে অলপ অসুবিধা হৈ যায় যেতিয়া ইয়াত কাৰোবাৰ অসুখ হয় হঠাৎ যদি কাৰোবাক মেডিকেললৈ লৈ যাব লগা হয় মেডিকেলত ভৰ্তি কৰিব লগা হয় চিকিৎসাৰ প্ৰয়োজন হয় তেতিয়া এই পাহাৰীয়া যিটো আচলতে পথ খু এটা দুৰ্গম পথ বুলি ক'ব লাগিব কাৰণ এক বেকা পথ ওখ দল পাহাৰৰ মাজৰ পথ কেনেকুৱা সমস্যা সমস্যাবিলাক কেনেকুৱা হয় সমস্যাতো বহুত সমস্যা যিহেতুকে অজস্ৰ সমস্যা সমস্যাৰ অন্তৰ নাই ইপিনে পানীৰো সমস্যা চব সমস্যা সমস্যাই সমস্যা আছে কিন্তু অলপ হেৰি হলে ভাল হয় আৰু মই হৰিকৃষ্ণ ভূঞাৰ পত্নী আছে মই পত্নীৰ পৰা অকণমান কথা জানিব বিচাৰিম দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আপুনি পেপাৰে পত্ৰই দেখিছে সংবাদ মাধ্যমত আপুনি দেখিছে মই আপোনাৰ পৰা জানিব বিচাৰিম দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আপুনি সংবাদ মাধ্যমত দেখিছে টি ভি পেপাৰত দেখিছে কিন্তু আপোনাৰ ঘৰতে এগৰাকী মোদী আছে আপোনাৰ স্বামী হিচাপে কেনেকুৱা লাগে নমস্কাৰ মই আৰু বিজেপি নেতা হিচাপত তাৰমানে বিচাৰে সেই হিচাপত মানুহে শ্ৰদ্ধা কৰে আৰু সেইখিনিয়ে আৰু আৰু মই তাৰমানে তেওঁৰ সেই শ্ৰদ্ধাখিনি আৰু মই হেৰি কৰি লৈছোঁ আৰু কেতিয়াবা কেতিয়াবা যেতিয়া দুয়োজন ক'ৰবাত যায় কিবা অনুষ্ঠানত হওক কিবা কোনোবা ঠাইত যেতিয়া আপুনি যায় তেতিয়াও হয়তো বিভিন্নজনে মোদী বুলি তেখেতক সম্বোধন কৰে মাতে ও ও ওচৰলৈ আহিয়েই বা বিভিন্নজনে হয় ইংগিত প্ৰদান কৰে যে নৰেন্দ্ৰ মোদী আহিছে বা মোদী আহিছে সেই কথাবোৰ যেতিয়া আপোনাৰ কাণত পৰে কোনোবাই যেতিয়া আপোনাৰ সন্মুখত যেতিয়া এখেতক মোদী বুলি সম্বোধন কৰে তেতিয়া কেনেকুৱা লাগে

হয় আৰু এটা আপোনাৰ পৰা জানিব বিচাৰিম শেহতীয়াকৈ খানাপাৰালৈ প্ৰধানমন্ত্ৰীগৰাকী আহিছিল আপুনিও সেই সভালৈ গৈছিল লগ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু আপুনি বহু কাৰণত লগ নাপালে কাৰণ দেশৰ এগৰাকী প্ৰধানমন্ত্ৰীক লগ কৰিবলৈ হ'লে বহুখিনি নিয়মাৱলী আছে সেই নিয়মাৱলীখিনিৰ মাজেৰে আপুনি তেখেতক লগ কৰিব লাগিব আপোনাৰ ইচ্ছা আছে খুবেই ইচ্ছা আছে যিহেতু আপুনি অন্তৰ পৰা ভাল পায় দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আৰু আপোনাক বিভিন্নজনে মোদী হিচাপে আপোনাক অভিহিত কৰি আহিছে মাতি আহিছে আপোনাক সম্বোধন কৰি আহিছে এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ অন কেমেৰাত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বা বিজেপিৰ নেতৃত্বক আপুনি কি ক'ব বিচাৰিব মই হাতযোৰ কৰি নমস্কাৰ কৰি কৈছোঁ তাৰমানে যাতে মোক লাগ ধৰি দিয়ে আহিলে যাতে মোক সংযুক্ত কৰি দিয়ে লাগ ধৰাৰ কাৰণে মই এটা উপহাৰো কিনি ৰাখিছোঁ আজি সাত মাহ ধৰি গামোচা এখন ৰাখিছোঁ যাতে সেইখন পিন্ধাব পাৰি এটা মই আশীৰ্বাদ ল'ব পাৰোঁ সেইখিনিক লৈ গেই মই আশীৰ্বাদ কৰি আছোঁ আজিলৈকে আপোনাৰ এই সাজ সজ্জাটো যে আপোনাৰ ঘড়ী হওক মই যদি ঘড়ীটো দেখুৱাব পাৰোঁ মোৰ নিউজ এইটিনৰ দৰ্শকসকলক ঘড়ী হওক আপোনাৰ সাজ সজ্জা হওক গামোচা হওক আপোনাৰ থকাৰ ধৰণকৰণ এই সম্পূৰ্ণ আচলতে যিটো ষ্টাইল বা সাজ সজ্জাৰ কাপোৰৰ যিটো ধৰণকৰণ মুদীৰ দৰে একেই কেতিয়াৰ পৰা আপুনি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মোদীক দেখাৰ পিছৰে পৰা আপুনি এইটো ষ্টাইল বা এই এনেদৰে আপুনি থাকে নে তাৰ পূৰ্বৰে পৰা এনেদৰে আপুনি থাকে নহয় মোদী যেতিয়া প্ৰধানমন্ত্ৰী হ'ল ময়ো আগৰ পৰা এনেকৈ দাড়ি ৰাখিছিলোঁ তাৰপিছত যেতিয়া সাজ্জা এনেকৈ নাছিল মানে এনে নৰ্মেলি আপুনি আছিল নৰ্মেল আছিল তাৰপিছত যেতিয়া প্ৰধানমন্ত্ৰী হ'ল হোৱাৰ পিছত চবেই ক'লে যে একদম মোদীৰ নিচিনা মানুহ তাৰপিছত তেনেকৈ মানুহবিলাকে কিছুমান কাপোৰো মোক দেই মোডী ষ্টাইলৰ কাপোৰ দেই তাৰমানে মই কিছুমান কাপোৰ কিনিব নালাগে তাৰমানে দেই যে খুৰা এইটো লওক অৰ্ডাৰ দিয়ক মই মই বনাই দিম তেনেধৰণত দেই থাকে তাৰমানে সেনেকুৱা ষ্টাইলত আজিকালি ঘূৰিয়ে আছো মানে আপুনি পূৰ্বতে যেনেদৰে আছিলে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ মুখখন দেখাৰ পিছত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক পোৱাৰ পিছত নৰেন্দ্ৰ মোদীৰ যি ধৰণকৰণ সেই ধৰণকৰণক আপুনি অনুসৰণ কৰিলে আৰু অৱশেষত আজি আপুনি মোদীৰ হোমকললৈ ৰূপান্তৰ হ'ল অসম দেশৰ মোদীলৈ আজি আপুনি ৰূপান্তৰ হ'ল নহয় জানো হয় অসম দেশৰ এতিয়া চবেই মোদী বুলি পাতে য'তে ৰে'লত গ'লেও শুই থাকিলে এই এইটো মানুহ মোদীৰ নিচিনা ধুৰা মানুহে অলপ চিন্তা কৰে তাৰমানে মোদী ষ্টাইলত যাওঁ মোদী বুলিয়ে ভাবে তেনেকুৱা ধৰণৰ তাৰমানে কিছুমান জেগাত গ'লে বহুত হেৰি কৰে সন্ সন্মানটোতো আছেয়ে সন্মান কৰে যথেষ্ট সন্মান পাইছো মোদী বুলিয়ে চবে জানে ঘৰত আপোনাক কি কয় কি কয় বোৱাৰী আছে ল'ৰা আছে ল'ৰা বোৱাৰীয়ে কি কয় যেতিয়া আপুনি আপোনাক মোদী বুলি বিভিন্নজনে কয় মাতে তেতিয়া আপোনাক ল'ৰা বোৱাৰীয়ে কি বুলি কয় ল'ৰা বোৱাৰীয়েও ভাল পায় ল'ৰা বোৱাৰী বেয়া নাপায় কিয় ইমান এটা ডাঙৰ হেৰি মানুহ এজনে যদি মোক মোদী সজাই যদি ভাল হেৰি কৰে মই আনন্দিত হওঁ মই বেয়া নাপাওঁ বেয়া একদম নকওঁ ওচৰ চুবুৰীয়া আপোনাক কয় দূৰৰ কয় এই মোদী নামি গ'ল সেনেকে কয় কিন্তু ওচৰত তেনেকে পটুতকৈ নকয় নকোৱালৈ দূৰৰ পেৰে তাত বেয়া পাম বুলিও নকয় নিজক কেতিয়াবা তেনেকুৱা লাগেনে কোনোবাই যেতিয়া মুদি বুলি মাতে আপোনাৰ ওচৰলৈ আহি মুদি বুলি সম্বোধন কৰে নিজক কেতিয়াবা এনেকুৱা এটা লাগেনে যে মোক মুদী বুলি মাতিছে ভাল লাগিছে বা নিজকে কিবা এটা মানে ভিতৰত মনৰ ভিতৰত কেনেকুৱা কি ভাৱ আহে মানে নিজৰ ভিতৰত মই খুব আনন্দ পাওঁ ইমান ডাঙৰ এটা হেৰি নিচিনা লাগি যায় লাগি যায় লাগি যায় মদিৰ নিচিনাই লাগি যায় মোৰ অন্তৰংগটো মদিৰ নিচিনাই আৰু অলপ ধৰ্মিষ্ট আছে মোৰ ধাৰ্মিষ্ট মানুহ ভাল লাগে মোৰ হয় নিশ্চয়কৈ এই মুহূৰ্তত আমি হৰে কৃষ্ণ ভূঞাৰ সৈতে কথা পাতিলোঁ হৰে কৃষ্ণ ভূঞাৰ পৰিয়াল আছে আৰু হৰে কৃষ্ণ ভূঞা এইগৰাকী হৈছে সেইগৰাকী লোক যিগৰাকী লোক আচলতে বিভিন্নজনৰ মাজত আচলতে চিনাকী মোদী হিচাপে বা এইগৰাকী হৰে কৃষ্ণ ভূঞাক বিভিন্নজনে ক'ব বিচাৰে মোদীৰ হোমচকল বা নৰেন্দ্ৰ মোদী বা দেশৰ প্ৰধানমন্ত্ৰী মোদীৰ হোমচকল বুলি ক'ব বিচাৰে আৰু এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ সেইগৰাকী হৰে কৃষ্ণ ভূঞা আৰু আমি পুনৰ দেখুৱাইছোঁ মুখৰ পৰা আৰম্ভ কৰি তেওঁৰ সাজ সজ্জা জোতা পৰ্যন্ত সম্পূৰ্ণ মুদীৰ দৰে আচলতে তেওঁ থাকে মোদীৰ ধৰণকৰণ তেওঁ অনুসৰণ কৰে আৰু যাৰ ফলত এই মুহূৰ্তত যদি আমি ক'ব কওঁ আমি এই মুহূৰ্তত উপস্থিত আছোঁ নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আন এক ৰূপৰ সৈতে বা দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ সঞ্চকলৰ সৈতে আমি উপস্থিত আছোঁ আৰু এইগৰাকী হৈছে হৰে কৃষ্ণ ভূঞা এটা দুৰ্গম পথ আৰু সেই দুৰ্গম পথটো অতিক্ৰম কৰি এই মুহূৰ্তত আমি উপস্থিত হ'লোঁ এইগৰাকী হৰে কৃষ্ণ ভূঞাৰ ঘৰত হৰে কৃষ্ণ ভূঞাৰ ঘৰৰ চোতালত আৰু এই মুহূৰ্তত আমি কেৱল মাত্ৰ নিউজ এইটিন অসম নৰ্থ ইষ্টক দৰ্শকসকলক দেখুৱাইছোঁ হৰে কৃষ্ণ ভূঞাৰ সেই ৰূপ কাৰণ সম্পূৰ্ণভাৱে তেওঁ যি যেনেদৰে থাকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক অনুসৰণ কৰে দেশৰ প্ৰধান মন্ত্ৰীগৰাকীৰ দৰে থাক বিচাৰে শেষত কি ক'ব বিচাৰিব নিউজ এইটিন অসম নৰ্থ ইষ্টক আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক কি ক'ব বিচাৰিব নিউজ এইটিন দৰ্শকসকলক মই ধন্যবাদ দিলোঁ আজি মোৰ ঘৰত অহাৰ কাৰণে খুব আনন্দিত পালোঁ তাৰমানে কোনো আজিলৈকে অহা নাই নিউজ এইটিনে আহিলে অহাৰ কাৰণে মোৰ আন্তঃ ধন্যবাদ জনালোঁ